অভিমান মনত রখা তুই তান সরু সরু অভিমান মনত রখা তুই তান আবেগর কোলাতে জীবন এনে কয়ে উমলে পরে কি জানে আপনে বিচারে জীবুকুতে চেনেহে বলোয়া আনে তো নগোয়া ও বুঝবে থারি খুরিয়া গান রঙা সুতিয়া হিয়া বড় থুলুকা মরমে বুঝে অভিমান সি কিয় চুৰ কৰিব পাৰো সৰুৰে পৰা এইখন ঘৰত সি নিজৰ ল'ৰাৰ দৰে আছে অহ ল'ৰাৰ দৰে আছে কিন্তু ল'ৰা নহয় অ হেই নহয় মাছ কিনিলেনে আপোনাৰ ঘৰলৈ গৈছিল নহয় ল'ৰা আহিলে ল সি আকৌ লোকেল মাছৰ বাহিৰে অইন মাছ নাখায় নহয় কৈ থৈছো আহিলে সদায় দিব মই আগতেই জানিছিলোঁ এইবোৰ এনেই কৰি আছে ল'ৰাৰ আহিবলৈ মন থাকিলে আগতে আহিলহেঁতেন আজিলৈকে সি এনেই ফোন এটা কৰিছেনে বিহুৱে পাৰ্বণ এটাক ফোন কৰি মনত পেলাই দিব লাগে ঘৰত যে মাকজনী আছে সিটো পাহৰিলেই মাককো পাহৰেনে তুমি তাক এনেই গালি পাৰি থাকাহে সি ষ্টেট গভৰ্ণমেণ্টত চাকৰি নকৰে নহয় গ'লেও যাব নগ'লেও নাযাব আফটাৰ হলি ডাঙৰ কোম্পানী এটাত চাকৰি কৰে ডাঙৰ কোম্পানীত চাকৰি যদি গাড়ী এখন ল'ব পৰা নাই কিয় তুমি কি মাকহে অন্য মাক হোৱাহেঁতেন মনে মনে হলেও দিলেহেঁতেন কাৰণ মই সেই ধৰণৰ মাক নহয় সৰুৰে পৰাটো আপোনাৰ মতেই চলালে মনে মনে থাকাহে মই তাক কি বেয়া কৰিছো ভালেই হৈছে হোম ছিকনেছ নাই ঘৰ গুণা নহয় সেইকাৰণে সি উন্নতি কৰিব পাৰিছে ভাল হৈছে তেনেহলে ইমানকৈ চিন্তা কৰি আছে কিয় দিয়ক ল'ৰাক ক'ৰ পৰা পইচা দিয়ে হেৰা কোম্পানীয়ে তাক পইচা দিব কিন্তু যিখিনি পইচা দিব সেই পইচাৰে কম দামী গাড়ী এখন পায় আফটাৰঅল অফিচাৰ মানুহ দামী গাড়ী এখন লাগি দিয়াচোন মই তাক দিম বুলি কৈছো দুটা পলিচি আছে নহয় সেই দুটাকে চাৰেণ্ডাৰ কৰি দিম লেতেৰা হোৱাই নাই তথাপিতো একেবাৰে চিকচিকীয়া কৰি থৈ আহিছো অ' মা ভাইটিৰ ৰুমটো একেবাৰে মুখ চাব পৰা কৰি থৈ আহিছো তোৰ অন্য কাম নাই নেকি ইহ ভাইটিৰ ৰুমহে নহ'লে দেউতাই সেইটোকে লৈ হুলস্থুল কৰি থাকিব ভায়েৰ এতিয়া আহিব নোৱাৰে আৰু কেতিয়া আহিব একো ঠিক নাই গাড়ী ল'বলৈ টকা বিচাৰিছেহে গাড়ী ল'ব বা দামী গাড়ী ল'ব লাগিব তই আৰু বাপেৰ নহয় একেই অ' মা এটা কাম কৰিলে কেনেকুৱা হয় ভাইটি বিয়াখন পাতি দিয়ক ছোৱালীজনী যদি ভাল হয় ঘৰখনলৈ টানিব যদি বেয়া হয় বেয়া কেলৈ হ'ব আকৌ ভাল ছোৱালীজনী চাই বিয়া পাতিলে হ'ল উমা এটা কাম কৰক এই ফুকন খুৰাহঁতৰ যে জ্যোৎস্না জ্যোৎস্নাক ভাইটিলে বিয়া পাতি আনক লোকৰ কথা চিন্তা কৰিব নালাগে তোৰ চাৰ্টিফিকেটবোৰ ক'ত থৈছ জানো আছে ক'ৰবাত কেলৈ আমাৰ বৰ্মনক চিনি পাৱ নহয় তোৰ চাৰ্টিফিকেটবোৰ জেৰক্স কৰি আজিয়ে তেখেতৰ হাতত দি থৈ আহগৈ আৰু তেওঁ তোক কি লাগে ক'ব কেলৈ আহা মই যিটো কৈছো সেইটোৱে কৰচোন তোক মই এনেকৈ এৰি থৈ যাব নোৱাৰো পিছত তই নাখাই মৰিবি খুৰা ক'ৰ পৰা আহিলে বৰুৱাহঁতৰ ঘৰৰ পৰাই অঁ ল'ৰা অহাৰ খবৰটো কৰিলো কেতিয়া আহিব কেতিয়া আহিব খাটাঙেই হোৱা নাই অহা মাহত আহিব বুলি কৈছে অহা মাহ অহা সপ্তাহ বুলি কওঁতে কিমান দিন গ'ল ঠিকেই নাই হওঁতে হয় কোম্পানী চাকৰি আহোঁ বুলি আহিব নোৱাৰে নহয় বৰুৱাৰ পুতেকে বোলে এখন দামী গাড়ী কিনিছে চন্দনৰ বৰুৱাই মই নাখাওঁ বুলি কোৱা স্বত্বেও মোক মিঠাই খুৱাইহে আহিছে হয়নে চাকৰি হ'ল গাড়ী হ'ল এতিয়া নাৰী হ'লে হৈ গ'ল মানে বিয়াৰ কথা কৈছোঁ এৰা বৰুৱা এতিয়া আজৰি হ'ব পাৰে বুজিছ সোনকালে কিবা এটা নকৰিলে বিজয়তৰিয়াৰ লগতেহে সম্পৰ্ক কৰিব
বৰুৱাক কৈছো কিবা কৰে এতিয়া যাওঁ দে এইৰো কামৰ পৰা আহিবৰ সময় হ'ল ঠিক আছে ৰ বুজিছো নহয় অহা যোৱাৰ কাৰণ অফিচাৰলৈ ছোৱালী দিবৰ মন চুগাৰৰ ভয়ত আলু নাখায় মিঠাই খাবলৈ মন নবদা কি হ'ল এনেকৈ বহি আছা যে নাই এনে আজি কি হ'ল বুজিছা মায়ে আজি মই মেট্ৰিক পাছ কৰা কাগজ পত্ৰবোৰ মানে চাৰ্টিফিকেটবোৰ বৰ্মন দাক দিবলৈ কৈছে বৰ্মন দাই ষ্টেণ্ডাৰ্ড ফৰ্ম নেকি সেইখনত চহী এটাও কৰাই লৈছে মায়ে ঠিকে চিন্তা কৰিছে স্কুলবোৰত নতুনকৈ চাকৰি ওলাইছে এই আৰু আমাৰ এই বৰ্মন খুৰা যে তেওঁ এইবিলাক চোৱা চিতা কৰিছে ফুড গ্ৰেড মানে চাকৰি অঁ তাৰমানে মই চাকৰি কৰিব লাগিব অঁ তো নহ'লে তুমি কি সদায় দেউতাৰ কথামতে চেকৰি ফুৰিম বুলি ভাবিছা নেকি মই চাকৰি কৰিব লাগিব মোৰ নিচিনা ল'ৰাটোৱে কিয় নোৱাৰিবা কিয় অন্তত মোৰ মনটো এতিয়া অলপমান ভাল লাগিছে তোমাৰ অন্তত কিবা এটা হ'ব ৰ'বা তাতোতকৈও ডাঙৰ কথা এটা আছে তুমি আমাৰ ঘৰৰ বোৱাৰী হ'ব লাগিব মাক কথা কাক কৈছো কি কোৱা তোমালোকৰ ঘৰৰ বোৱাৰী মই হ'মেই হয়নে মাক তেতিয়াহ'লে মই আজিয়ে ক'ব লাগিব ভাইটি আহিলে ফাইনেল মই যাওঁ বেচেৰাটো ইমান সহজ সৰল হেৰা বৰ্মনৰ লগত কি কথা পাতিলাহে কিয় কি হ'ল বজাৰত লগ পাই ক'লে বুৰুৱানীক ক'ব কামটো হ'ব কি ডাঙৰ বোজা এটা পাতল হোৱাৰ নিচিনা লাগিল কিহৰ বোজা বৰ্মনৰ নিচিনা তৃতীয় শ্ৰেণীৰ মানুহৰ লগত কি কথা পাতিব লগা আছে হেৰা কেতিয়াবা তৃতীয় শ্ৰেণী বুলি ভবা মানুহবোৰেও আমাৰ নিচিনা প্ৰথম শ্ৰেণী বুলি ভবা মানুহবোৰক বহুতো সহায় কৰিব পাৰে হেৰা কিহৰ সহায় বৰ্মন হতৰ পৰা কিহৰ সহায় ল'ব লগা আছে তুমি জানানে এতিয়া আমাৰ ষ্টেটাছ কিমান হাই ল'ৰাৰ ইমান ডাঙৰ চাকৰি বৰ্মনৰ নিচিনা মানুহৰ লগত তুলনা কৰা হ'ব ইমান চিন্তা কৰিব নালাগে নৱৰ বাবে চাকৰি এটাৰ কথা কৈছিলোঁ ওচৰৰে স্কুলখনৰ চতুৰ্থ শ্ৰেণীৰ চাকৰি কি চতুৰ্থ শ্ৰেণীৰ চাকৰি মানে চকীদাৰ মোৰ ঘৰৰ মানুহে চকীদাৰৰ চাকৰি কৰিব আৰু সেই চকীদাৰে মোক দেউতা বুলি মাতিব অসম্ভৱ অসম্ভৱ সম্ভৱ মই নাজানো গাঁৱৰ পৰা তাক লৈ আহিছিলোঁ আমাৰ অকলশৰীয়া জীৱনটোত সিয়েই প্ৰথম আমাক মা দেউতা বুলি মাতিছিল ইমান সৰুতে সি আমাক আপোন কৰি লৈছিল সৰুতে যে সি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছিল হে প্ৰভু মোক এটা ভাইটি দিয়া কিমান সৰলতাৰে প্ৰাৰ্থনা কৰিছিল কিমান আকুল আহ্বান আছিল তাৰ বাবেই তাৰ প্ৰাৰ্থনাৰ বাবেই চুক আমাৰ জীৱনলৈ পঠিয়াইছিল কি যে ননচেন্স কাৰবাৰ তাক চাকৰি কৰিবলৈ দি তুমি ভুল কৰিছা হাতৰ কোঠাৰ তুমি ভৰিত মাৰিছা ঘৰৰ কাম বন কোনে কৰিব আৰু চু আহিলে নৱকটো ইটো সিটো কাম কৰিবলৈ লাগিলেই মোৰ স্বাৰ্থৰ বাবে তাৰ জীৱনটো মই ধ্বংস কৰিব নোৱাৰো তেনেহলে মোৰ কথাটো শুনা চকীদাৰ চাকৰি কৰা ল'ৰাজনক দেউতা বুলি মতা অধিকাৰ মই নিদিওঁ কথাটো তাক কৈ থবা চকীদাৰে অন্তত মোক দেউতা বুলি নামাতিবি বৰুৱা বৰ্তাহঁতৰ ঘৰলৈ যাবিচোন যাবি মানে বৰমাক অলপ কামত সহায় কৰি দিবি কিয় বৰমাৰ গা বেয়া নেকি গাটো অলপ বেয়া মোৰতো হেনো গধুৰ গধুৰ লাগি থাকে মই চক খাই গলো নহয় ঠিক আছে হ'ব দিয়া মই এবাৰ যাম দিয়া যাম মানে অনাই যাবি Thank you.
গাটো খাই আহিছা যে বৰ ডাঙৰ কথা এটা হ'ল কি হ'ল বৰটা গাবেয়া নেকি নহয় বমন নেকি সেইজনে মোক মাতিলে মই গ'লো মোক লৈ অফিচাৰলৈ লৈ গ'ল তাত মোক আকৌ কাগজ এখন দিলে কাগজখন লৈ আনি স্কুল এখনলৈ লৈ আনিলে তাত মোক চহী এটা কৰিবলৈ দিলে তুমি কি কৈছা মই একো বুজি পোৱা নাই মই বুজি পোৱা নাছিলো তাৰপিছত ক'লে মোৰ চাকৰি হৈ গ'ল কাইলৈ পৰা আহিব লাগিব কি ইমান ভাল খবৰ আৰু তুমি সুধাহাতে আহিছা যে মিঠাই ক'ত মিঠাই আনিব লাগিছিল নেকি মোৰ ওচৰত পইচা নাই নহয় হ'ব ব'লা মই বজাৰলৈ যাম মই এবাৰো কিনি দিম তুমি কিনি দিবা হ'ব দিয়া আৰু তুমি আমাৰ ঘৰত যেতিয়া বোৱাৰী হৈ যাবা তোমাক মই ধেৰ আনি দিম হ'ব হ'ব ব'লা পাছত কিন্তু মই তোমাৰ পৰা সুতে মূল্যে আদায় কৰিম ঐ কি চাই আছা ব'লা মানুহবোৰে বাৰু কি বুলি ভাবিছে তাৰ বিয়া পাতিব বিচাৰিছো তাৰমানে যা তা ছোৱালীৰ লগত বিয়া পাতিব নোৱাৰো নহয় কথাবোৰ এনেকৈ কয় যেন মই ছোৱালী বিচাৰি হাবাদুৰি খাই আছো মোৰ ল'ৰালৈ ছোৱালীৰ অভাৱ হ'ব আৰে বিয়া পাতিলে এক চে বৰকাৰ এক ছোৱালী আনিম দেখাই শুনাই শিক্ষাই দীক্ষাই বংশ পৰিয়াল সকলোবোৰ মিলিব লাগিব দেউতা মিঠাই খাওক মিঠাই অঁ কিহৰ মোৰ চাকৰি হ'ল চকীদাৰৰ চাকৰি পাওঁতেই মিঠাই মোৰ ল'ৰাই দেখোন অফিচাৰৰ চাকৰি পালে বৰভোজ পাতিব লাগিছিল অঁ সেইটোতো লাগিছিল অৰিতা চবেই কৈছে এনেকুৱা দিনত হেনো চৰকাৰী চাকৰি পোৱাটো বৰ ডাঙৰ কথা দুলালদা অপন্না চবেই খাইছে বেলেগ ফূৰ্তি পাইছে আপুনি কওক এটা চকীদাৰে অন্তত মোক দেউতা বুলি নামাতিবি মাজনীয় এটা কাম কৰিবিচোন এই বৰুৱা বৰ্তাহঁতৰ ঘৰলৈ যাবিচোন যাবি মানে বৰমাক অলপ কামত সহায় কৰি দিবি কিয় বৰমাৰ গা বেয়া নেকি গাটো অলপ বেয়া মোৰতো হেনো গধুৰ গধুৰ লাগি থাকে মই চক খাই গ'লো নহয় ঠিক আছে হ'ব দিয়া মই এবাৰ যাম দিয়া যাম মানে বনাই যাবি বৰ্তাক কিবা কিবি এটা বনাই মেলি খোৱাবি অলপ স্মাৰ্ট হৈ যাবি স্মাৰ্ট হৈ যাব লাগে বনাই খোৱাব লাগে তুমি কি কৈছা দেউতা মই কিন্তু একো বুজি পোৱা নাই বুজি পাবলৈ কিটো আছে বৰুৱাহঁতৰ মনটো জয় কৰ সূৰ্যৰ বিয়া পতাৰ মন মিলিছে কথা বতৰাও চলি আছে সূৰ্যৰ বিয়া পাতিছে বৰ্তাহঁতৰ ঘৰত মই যাম কিন্তু তেওঁৰ ইমান শিক্ষিত ল'ৰাৰ লগত মোৰ বিয়া হ'ব ইচ্ছা নাই আৰু সেইখিনি মোৰ ষ্টেণ্ডাৰ্ডো নাই বৰ আকৰি ছোৱালীও অলপো টেঙৰ নহ'ল নাই নাই এনেকুৱা ডাঙৰ সুযোগ এটা অথলে যাব দিব নোৱাৰো হেৰা মানুহৰ প্ৰকোপত তিষ্ঠিব পৰা নাইহে ফোনৰ উপৰি ফোন বাটত পায়ো ধৰে ক'লৈ কৈ যাবই নোৱাৰি আৰু নহ'বনো কিয়হে ল'ৰা কাৰ বুজিছা ল'ৰা তোলাৰ সাৰ্থকতা এইখিনিতে মানুহবোৰে যেন ভৰিতহে পৰিব ময়ো কিন্তু এৰি দিয়া নাই পূৰা সুবিধা লৈছোঁ সুবিধা মানেনো আৰু কি এই বজাৰলৈকে গ'লোঁ কাৰোবাক লগ পালোঁ কথা পাতিলোঁ শেষত যেনিবা গাড়ীৰে ঘৰত আহি থৈ যায় লোকেল চাউল দিবলৈ সুধিলোঁ ঘৰত দি যাম বুলি ক'লে হেৰা বুজিছা নিজকে কিবা সৌভাগ্যৱান পিতৃ যেন লাগিছেহে অ' আচল কথাটো দেখোন তোমাক কোৱা হোৱাই নাই কি হ'লো ৰাতিপুৱা ৰাতিপুৱা দেখোন চাইকেল মোহাৰি আছ হে সৰু ৰুমটো মোহাৰিলি কালিয়ে মই
হেৰু কালি মুহাৰিলি বুলি আজি নুমুহাৰিমেনে আৰু কালি খালি বুলিয়েই আজি কিবা নোখোৱাকৈ থাকিবি নেকি কালি ৰাতিয়ে মুহাৰিলোঁ হেৰু কি হৈছে তহঁতৰ হয়নে ৰাতি পুৱাৰ পৰা তহঁতে ঘৰখনত দেশ জয় কৰাৰ প্ৰস্তুতি চলোৱা দি চলাইছ চন্দ্ৰধৰ বৰুৱা পুতেকৰ লগত বিয়াৰ কাৰণে মাহীয়েকে জোৰ দি আছে আৰু ঘৰত আকৌ ভাগিনজনীয়ে মোক হেঁচা দি আছে এতিয়া মই গৈ চন্দ্ৰধৰ বৰুৱাক গৈ হেঁচা দিওঁগৈ ৰাফ নহ'ব নেকি তেজপুৰৰ পৰিয়ালটোক বেয়া লগা নাই ছোৱালীজনীও দেখাই শুনাই বৰ ভাল একেবাৰে লক্ষী যেন মডেলিং কৰে টিভি চিভিও বোলে ওলাই থাকে বাপেকেও চাকৰি কৰে আৰু মাকেও চাকৰি কৰে কৰে মানে ডাঙৰ চাকৰি কৰে হেৰা তুমি বা কি কোৱা হেৰা শুনিছা শুনি গ'লা নেকি যাবাই যি কষ্ট কৰে কষ্টৰ মূল তেহে বুজি পাব কষ্টৰ সাৰ্থকতা ক'ত তুমি ক'ত গম পাবা নাই নাই এতিয়াৰ পৰা ময়ো সাৱধান হ'ব লাগিব যাকে তাকে পাত্তা দিব নোৱাৰি আজি সি প্ৰথম কামলৈ যাব সময়ো হ'ল মই ভাত পানী বনায়ো ৰেডি কৰিলোঁ তথাপি তাৰ দেখা দেখি নাই যে নে পাহৰিলে নেকি গাটো দেখোন বেয়া লাগি আহিছে আজি ভাত হ'লেই যে কথাটো কি কি হলো ৰাতিপুৱা ৰাতিপুৱা দেখোন চাইকেল মোহাৰি আছ হে সৰু ৰুমটো মোহাৰিলি কালিয়ে মোহাৰিলি হেৰু কালি মোহাৰিলি বুলি আজি নোমোহাৰিমেনে আৰু কালি খালি বুলিয়েই আজি কিবা নোখোৱাকৈ থাকিবি নেকি কালি ৰাতিয়ে মোহাৰিলোঁ হেৰু কি হৈছে তহঁতৰ হয়নে ৰাতি পুৱাৰ পৰা তহঁতে ঘৰখনত দেশ জয় কৰাৰ প্ৰস্তুতি চলোৱা দি চলাইছ দাদা আজি কামত জইন কৰিমগৈ নহয় মায়ে কামলৈ ওলাই যাওঁতে মন্দিৰত সেৱা কৰি যাবলৈ কৈছে আৰু পায়সখন বনাই দিম বুলি কৈছিলে গাটো ভাল নহয় বোলে হেৰু চকীদাৰৰ চাকৰি কৰিবলৈ যাওঁতে তহঁতে ত্ৰিভুৱন কপাই দিছ মোৰ ল'ৰাই চাকৰি কৰিবলৈ যাওঁতে কেইটাই গম পাইছিল হেৰু তাকো অফিচাৰৰ চাকৰি হেৰু কোনোবাই পায়স অকণমান বনাই দিছিল নে হয় মানে হ'ব হ'ব পিছে চাকৰি কৰিবলৈ গৈ ঘৰখনৰ কাম কাজ পাহৰি নাযাবি গৈ থ'লো মৰাই কলিয়া অহেবি নন্দিয়া ওৰাং চৰা মাথাতে মৰাৰে পাখিয়ে ওৰাং চৰা ও শ্যাম কলিয়া মুৰু লিব যায় ৰাতিপুৱাই ওলালি যে এয়া নকবি আৰু চন্দ্ৰধৰ বৰুৱা ঘৰৰ পৰা আহোঁগৈ কিয় বা পিছে আজি বৰুৱা ঘৰত বৰ ফূৰ্তি কিহৰ ফূৰ্তি এই নৱই চাকৰিত জইন কৰিবলৈ গৈছে নহয় বুজিছ আমাৰ এওঁ মাহীয়েকৰ জীয়েক এজনী আছে ইংলিছ মিডিয়ামত পঢ়া পাছ কৰি ঘৰতে আছে চন্দ্ৰধৰ বৰুৱা পুতেকৰ লগত বিয়াৰ কাৰণে মাহীয়েকে জোৰ দি আছে আৰু ঘৰত আকৌ ভাগিনজনীয়ে মোক হেঁচা দি আছে এতিয়া মই গৈ চন্দ্ৰধৰ বৰুৱাক গৈ হেঁচা দিওঁগৈ
লাভ নহব নেকি? অপমানহে পাবি। এনেকুৱা কৰিব যে তোৰ সোধাটোও পাপ। মুঠতে পাকে পকাৰে তোক অপমান কৰিব আৰু তোৰ মুখমা ধৰিব। ইফালে ফুকন খুৰাও মুখ মেলি বহি আছে। এ নকবি আৰু, চুগাৰ হোৱা মানুহটোৱে ৰসগোল্লা খাবলৈও ভয় কৰা নাই। এওঁক নোকোৱাই ভাল, নহ'লে ৰাতিপুৱা গধূলি একেডাল কথাতে মাথা মাৰি থাকে। তাকেতো, দিনে দিনে চন্দ্ৰধৰ বৰুৱাৰ এই পুতেকৰ ডিমাণ্ডটো মাৰ্কেটত অলপ বাঢ়িছে, বুজিছ?